হেল্ল' ফ্ৰেণ্ডছ, মই আজি বনাম ৰোল। এই ৰোলটোত মই কণী নিদিওঁ, চব্জিৰ ৰোল বনাম। তাৰ কাৰণে মই আটা লৈছোঁ, নিমখ অকণমান, চুজি লৈছোঁ অকণমান আৰু অকণমান ঘি। এতিয়া এইখিনি মিলাই লওঁ। ঠাণ্ডা পানী দিছোঁ। মই এই আটাৰ ডোটো বনাই লওঁ। এই আটাখিনি মাৰা হ'ল, বেছি টানো কৰা নাই, ঢিলাও কৰা নাই। এতিয়া মই প্ৰায় 5 মিনিটমান সময় এনেকৈ ঢাকি থৈ দিম। চুজি দিছোঁ কাৰণে চুজিখিনি ফুলি উঠিব। এয়া আটাখিনি ৰেষ্ট দিয়াৰ পিছত মই সেইখিনি সময়তে চব্জিখিনি কাটি লৈছোঁ। বন্ধাকবি, বিলাহী, পিঁয়াজ। ইয়াতে মই অকণমান ড্ৰাই ফ্ৰুট দিছোঁ আৰু এইটো চচ দিম, চেজৱান চিলি গাৰ্লিক চচ। আৰু দিছোঁ চীজ। এইখিনি মিক্স কৰি লওঁ। এয়া আটাখিনি মই এনেকুৱা সৰু সৰু গোল বনাই লৈছোঁ। ইয়াতে অলপ অলপ আটা লগাই দি দি মই বেলি ল'ম। পাতলা পাতলাকৈ বেলি ল'ম। এতিয়া মই 2খন ৰুটি বেলি লৈছোঁ। ইয়াতে অকণমান তেল দি ল'ম। তেল দি তেলখিনি মিলাই ল'ম। ইয়াতে অকণমান আটাৰ গুড়া অকণমান ছটিয়াই দিছোঁ। এতিয়া আৰু এখন ৰুটি ইয়াতে এনেকৈ জাপি দিছোঁ। এতিয়া মই এইখন টাৱাত দিম। এতিয়া মই এয়া ৰুটিকেইটা টাৱাত দি আনিছোঁ গৰমে গৰমে। দুটা একেলগে ৰুটি পুৰিছিলোঁ, গতিকে গৰমে গৰমে এই দুটা ৰুটি ভাগ কৰিম। এয়া এনেকৈ ভাগ কৰি এয়া টাৱেলখনেৰে এনেকৈ কাপোৰ এখনেৰে মেৰুৱাই থৈ দিছোঁ। আৰু বাতি এটাত আটা অকণমান লৈ গৰম পানী দি এইটো এটা আঠা বনাই লৈছোঁ। এতিয়া মই ৰুটিকেইটা ৰোল বনাই লওঁ। এয়া মই এনেকৈ লৈছোঁ ৰুটিটো, আৰু ইয়াতে মই এয়া চব্জি বেছি বেছিকৈ চব্জি দি থৈ দিম, মিলাই থোৱা চব্জিখিনি। আৰু এয়া বনাই থৈ দিয়া আটাৰ আঠাটো। এনেকৈ দুফালৰ পৰা ভাজ লগাই দিছোঁ, ভিতৰৰ বস্তুখিনি ওলাই নাহিবলৈ। আৰু এয়া এনেকৈ ৰোল বনাই লৈছোঁ। এনেকৈ ধুনীয়াকৈ এয়া মেৰিয়াই কেনে ৰোল বনাই লৈছোঁ। ইফালেও ওলাই নাহে আৰু ইফালেও ওলাই নাহে। আৰু এটা দেখুৱাই আছোঁ। এয়া এতিয়া ধুনীয়াকৈ এনেকৈ মেৰিয়াই দিম। এইটো এটা হৈ গ'ল। এই চাওক, এনেকৈ গোটেইকেইটা মই ৰোল বনাই লৈছোঁ। ইফালে পেনখনত তেল গৰম হ'বলৈ দিছোঁ আৰু মই এই ৰোলকেইটা ইয়াতে তেলত ভাজিম। আটাখিনি মাৰোঁতে ঘি দিছিলোঁ কাৰণে
অকণমান মচমচীয়া হ'ব। এনেকৈ উলট পালটকৈ লাৰি থাকিব লাগিব। এয়া ৰোল ভাজা হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। এয়া আপোনালোকৰ ওচৰত ঘৰতে বনোৱা চব্জিৰ ৰোল, মেয়নিজ আৰু টমেটো চচ প্লেটিং কৰিছোঁ।